এটো আপোনাৰ ডকাইট কৰা বয়স ডকাইটৰ কোনো বয়সৰ কথা নাই নহয় এটো আপোনাৰ ধৰ্ম পুতি পৰাৰ বয়স অ ৰেগুলাৰ খন্দিয়া পুতি পাজি পৰা এ এ পন্টে কি কৈছ বিলাক এ লেতেৰা সাফা কৰিছো আৰে কিমান আৰু সাফা কৰা আৰু ইলেকচনৰ সময় নহয় জানো এতিয়া কিমান হুলি মাকতি আহিব এবু সাফা কৰিব লাগিব চাও এই জমনে বাপতি শাহুন বিহুটোৰ বাবে